मंत्रियों ने किया सरूपथार के सूखाग्रस्त क्षेत्रों का दौरा। राज्य के कैबिनेट ने 14 जुलाई को सरूपथार को सूखाग्रस्त अंचल के रूप में घोषणा की थी, जिसके बाद शनिवार को सूखाग्रस्त परिस्थिति का जायजा लेने जल सिंचाई विभाग के मंत्री अशोक सिंघल और आपदा प्रबंधन विभाग के मंत्री जोगेन मोहन सरूपथार पहुंचे। सूखाग्रस्त अंचल का जायजा लेने के बाद मीडिया से बात करते हुए मंत्री अशोक सिंघल ने क्या कुछ कहा, सुनिए। বৰষুণ হোৱা নাই, কৃষক কষ্টত আছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া বিধায়কৰ মাধ্যমত এই কথাটো গম পালে ইমিডিয়েটলি কেবিনেটত সিদ্ধান্ত কৰা হ'ল যে সৰুপথাৰৰ 21টা আৰু গোলাঘাটৰ 6টা পঞ্চায়ত আমি ড্ৰাউট হিট ডিক্লেয়াৰ কৰিলোঁ। 2 নম্বৰ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই আদেশ দিলে যে আমি ইমিডিয়েটলি যাব লাগে। যোৱাকালি বিধানসভাত বাজেট ছেশ্যন আছিলে, ৰাতি শেষ সন্ধিয়া শেষ হ'ল আৰু ৰাতিপুৱাই পোনে পোনে আমি ওলাই আহি এই গোটেই অঞ্চলটো পৰিদৰ্শন কৰিলোঁ। কৰি সিদ্ধান্ত কৰা গ'ল যে এক মাহৰ ভিতৰত এটা বিশেষজ্ঞ কমিটি জলসিঞ্চন বিভাগৰ পৰা আহি ইয়াত কেনেকুৱা প্ৰকল্প কৰিব লাগে, কি প্ৰকল্প কৰিব লাগে তাৰ অধ্যয়ন কৰিব, 3 মাহৰ ভিতৰত ৰিপৰ্ট দিব আৰু তাৰপিছত নতুন এটা প্ৰকল্প আৰম্ভ হ'ব। 1 নম্বৰ। 2 নম্বৰ, ক্ষতিপূৰণৰ বাবে জিলা উপায়ুক্তই ছাৰ্ভে চলাই 7 দিনৰ ভিতৰত ৰিপৰ্ট দিব আৰু ৰিপৰ্টটো গুৱাহাটী পোৱাৰ 7 দিনৰ পৰা 10 দিনৰ ভিতৰত তেখেতসকলৰ গোটেই ডিচিৰ প্ৰস্তাৱটো মীমাংসা কৰি বেনিফিচিয়াৰী কৃষক দুখীয়া কৃষকক যিসকল কষ্টত আছে কেনেকৈ চেক আমি দিব পাৰোঁ তাৰ ব্যৱস্থা কৰা নিয়ে। ছাৰ, কিছু কিছু ক্ষেত্ৰত দেখা যায় প্ৰকৃত হিতাধিকাৰীসকলে এই আঁচনিবোৰ ফলপ্ৰসূ নহয়। আচলতে আছাম দালাল চক্ৰই এই বস্তুটো গ্ৰাস কৰিব বিচাৰে, এই ক্ষেত্ৰত প্ৰকৃত খেতিয়কসকল বঞ্চিত হয়, এই ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিব নেকি? পুৰণা বেমাৰী আছে, কষ্ট হ'ব যাওঁতে, কিন্তু যাব। এইটো নতুন অসমৰ মানে চৰকাৰ, এইটো প্ৰগতিশীলৰ মানে চৰকাৰৰ এটা সংকল্প লৈ অহা চৰকাৰ। তো আপোনালোকে এই কথাবিলাক আৰু কোৱাৰ সুযোগ হয়তো 3 মাহ পিছত যিটো সময়ত থিয় হোৱা এটা বিভাগ। আজি যিহেতু 27টা পঞ্চায়ত ইয়াতে খৰাং পীড়িত বুলি ঘোষণা কৰা হৈছে অসম চৰকাৰৰ ফালৰ পৰা, আমি লগে লগে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ ক্ৰমে আহিছোঁ, ফিল্ড ভিজিট দিছোঁ আৰু বিষয়াসকলৰ লগতো কথা পাতিছোঁ। আমাৰ প্ৰাথমিক পৰ্যায়ৰ ছাৰ্ভেৰ মতে প্ৰায় 32,000 হেক্টৰ ভূমি এতিয়া খৰাংপীড়িত হৈ আছে। ৰাইজ অতিশয় কষ্টত আছে, খেতিপথাৰ কৰিব পৰা নাই। যি সময়ত এতিয়া খেতি সজাল ধৰিব লাগে সেই সময়ত ফুটবল খেলিব পৰা অৱস্থা হৈছে, আমি নিজে দেখি আহিছোঁ। গতিকেলৈ এইখিনি ক্ষেত্ৰত চৰকাৰে সহায় কৰাটো দায়িত্ব আছে আৰু আমি চৰকাৰৰ নৰ্মছ মতে আমি যেনেধৰণে সহায় কৰিব লাগে গাইডলাইন মতে DDMA আৰু এইবিলাক আমি শ্বৰ্ট কৰি দিয়া হৈছে। এখন চৰকাৰ অহাৰ লগে লগে আমি টকা পইচা দিয়াৰ ক্ষেত্ৰত GRA হওক বা RG আমি ৰিহেবিলিটেশ্যন গ্ৰান্ট যিটো দিওঁ সেই ক্ষেত্ৰত আমি খুব শিথিল কৰি দিয়া হৈছে আৰু খুব সময় দিয়া হৈছে। আমি সেইটো এতিয়া এনেকুৱা ধৰণৰ হয় যে 15 দিনৰ ভিতৰত যিমান সোনকালে DC পৰা প্ৰপ'জেলটো চেংচন হৈ যাব, DC হাতত কৰিব, সেইদিনাই আমি টকা পইচা দিবৰ ব্যৱস্থা হৈ গৈছে। গতিকে ৰাইজক সকাহ দিয়া এটা নতুন প্ৰক্ৰিয়া আৰম্ভ হৈছে, ৰাইজ সদায় ইয়াতে উপকৃত হ'ব। আমি নিশ্চয় এই কথা ৰাইজক আৰু আপোনালোকৰ মাধ্যমে।